নমস্কার বন্ধু বান্ধবী জব নিউজ এন্ড ই্টাডি কেয়ার ইউটিউব চ্যানেলে আপনাদেরকে লোকক স্বাগতম জানাইছো আমি আলোচনা করিম চাইল্ড ডেভেলপমেন্ট এন্ড পেডাগজির দ্বিতীয়টি চ্যাপ্টার অ্যাটোর কারণে তো আপনাদের যদি প্রথম ভিডিওটি চোৱা নাই ডিসক্রিপশন বক্সত লিংক দিয়া আছে তাতে আপনাদের পাৰিব আর প্লে লিষ্ট আপনাদের পাৰে ঠিক আছে তো আজি আমি পড়িম ফ্যাক্টর ইনফ্লুয়েন্সিং চাইল্ড ডেভেলপমেন্ট অর্থাৎ শিশুর বিকাশক প্রভাবিত করা কারকবর তো শিশু কি কি কাৰকে ডেভলপমেণ্টত অৰ্থাৎ বিকাশত কি কি কাৰকে প্ৰভাৱ বিস্তাৰ কৰিব পাৰে সেই কাৰকবোৰ হৈছে বায়'লজিকেল ফেক্টৰ অৰ্থাৎ জৈৱিক কাৰক হেৰিডিটি অৰ্থাৎ বংশভূতী চাইক'লজিকেল ফেক্টৰ অৰ্থাৎ মনস্তাত্বিক যিবিলাক কাৰক আছে তাৰপিছত এনভাইৰমেণ্টেল ফেক্টৰ অৰ্থাৎ পাৰিবেশিক কাৰক তো এইবিলাক কাৰকে আমাৰ কি কৰিব পাৰে এটা শিশুৰ বিকাশত প্ৰভাৱ বিস্তাৰ কৰিব পাৰে ত' সেই বিষয়ে আমি জানিম আজি তবলক আজিৰ ভিডিঅ'টি আৰম্ভ কৰিছোঁ বায়'লজিকেল ফেক্টৰ অৰ্থাৎ জৈৱিক কাৰকৰ বিষয়ে জানিম কি কৈছে এটা শিশুৰ শাৰীৰিক দৈহিক গঠন আদিয়ে শিশুৰ জীৱনজোৰা বৃদ্ধি আৰু বিকাশত প্ৰভাৱ বিস্তাৰ কৰে অৰ্থাৎ এটা শিশুৰ শাৰীৰিক তাৰপিছত দৈহিক গঠন আদিয়ে কি কৰে শিশুটিৰ জীৱনজোৰা যিটো বিকাশ আছে সেই বিকাশত প্ৰভাৱ বিস্তাৰ কৰে তো কি কৈছে শাৰীৰিকভাৱে দুৰ্বল শিশুৰ বৃদ্ধি আৰু বিকাশ সঠিকভাৱে নহয় এনে শিশু কিছুমান বেমাৰত ভগে ইয়াৰ ফলত শিশুটিৰ মানসিক সামাজিক আৰু আৱেগিকভাৱে বাধাগ্ৰস্ত হয় যদি এটা শিশুৰ কি হয় সেই শিশুজন যদি শাৰীৰিকভাৱে দুৰ্বল হয় তেতিয়া কি হ'ব ইয়াৰ বিকাশত বাধাগ্ৰস্ত হ'ব বিকাশ ভালদৰে নহ'ব আৰু সেই বেমাৰত ভগা শিশুজন কি হ'ব মানসিকভাৱে বাধাগ্ৰস্ত হ'ব সামাজিকভাৱেও আৰু আৱেগিকভাৱেও সি বাধাগ্ৰস্ত হ'ব কিবা এটা কাম সি কৰিব বিচাৰিলেও সি ভালদৰে কৰিব নোৱাৰিব যাৰ কাৰণে কি সি আৱেগিকভাৱে বাধাগ্ৰস্ত হ'ব বা মানসিকভাৱেও বাধাগ্ৰস্ত হ'ব হয়নে নাই ত' যাৰ কাৰণে কি হ'ব এই শিশুজনৰ বিকাশ ভালদৰে নহ'ব এনেকুৱা শিশুৰ কাৰণে আমাৰ কি কৰিব লাগে পুষ্টিকৰ খাদ্যৰ যোগান ধৰিব লাগে কাৰণ ভাল খালেহে সি শাৰীৰিকভাৱে সুস্থ থাকিব আৰু শাৰীৰিকভাৱে ঠিক হ'ব ন তেতিয়া সেই তেওঁৰ বিকাশটো ভালদৰে হ'ব তো তাৰপিছত কি কৰিব লাগে উপযুক্ত পৰিৱেশ দিব লাগে সিহঁতক মানে সিহঁতে যিখিনি পৰিৱেশ বিচাৰে সেই পৰিৱেশটো যদি আমি দিবলৈ পাওঁ সিহঁতৰ বিকাশটো ভালদৰে হ'ব যদি সি মানসিকভাৱে কিবা কাৰণত মানসিকভাৱে বাধাগ্ৰস্ত হৈ থাকে তো তেওঁক যদি আমি ভালদৰে এটা ভাল পৰিৱেশ দিব পাৰোঁ তেতিয়াহ'লে কি হ'ব তেওঁৰ বিকাশ হ'বলৈ আৰম্ভ হ'ব ভালদৰে বিকাশ হ'ব নহয় তাৰপিছত খেল ধেমালিৰ প্ৰতি উৎসাহী কৰিব লাগে অৰ্থাৎ শিশুবিলাক কি হয় খেলৰ প্ৰতি প্ৰৱণতা থাকে সিহঁতৰ ত' যাৰ কাৰণে আমি যদি সিহঁতক খেলৰ প্ৰতি উৎসাহ কৰোঁ তেতিয়াহ'লে কি হ'ব সেই শিশুজনৰ বিকাশ ভালদৰে হ'ব কি থাকিব মানসিকভাৱে ফ্ৰী থাকিব কোনো প্ৰেছাৰ নাথাকিব কিবা আৱেগ নাথাকে তেতিয়া ত' তেতিয়া কি হ'ব ইয়াৰ গ্ৰথটো আৰু ডেভেলপমেণ্ট দুয়োটাই একেলগে ভালদৰে আৰম্ভ হ'ব ঠিক আছে ত' শাৰীৰিকভাৱে দুৰ্বল বা বেমাৰত ভগা শিশুবিলাকৰ কাৰণে আমাৰ কি ভাল পৰিৱেশ দিব লাগে পুষ্টিকৰ খাদ্যৰ যোগান ধৰিব লাগে আৰু খেল ধেমালিৰ প্ৰতি উৎসাহী কৰিব লাগে তেতিয়াহে সিহঁতৰ বিকাশটো ভাল ধৰা হয় ঠিক আছে ত' জৈৱিক কাৰকেও আমাৰ কি কৰে শিশুৰ বিকাশত প্ৰভাৱ বিস্তাৰ কৰিব পাৰে ঠিক আছে মনত ৰাখিব তাৰপিছত আহিছোঁ বংশগতি অৰ্থাৎ হেৰিডিটি কি কৈছে বংশগতি হৈছে পিতৃ মাতৃৰ বৈশিষ্ট্যবোৰ জিন বা ক্ৰমজমৰ দ্বাৰা সন্তানলৈ দৈহিকভাৱে পাৰ হৈ অহা এক পদ্ধতি অৰ্থাৎ বংশগতিৰ কাৰণেও কি হয় আমাৰ শিশুবিলাকৰ গ্ৰথ এণ্ড ডেভেলপমেণ্টত কিন্তু বহুখিনি প্ৰভাৱ পৰে অৰ্থাৎ বংশগতি কি কৈছে পিতৃ আৰু মাতৃৰ বৈশিষ্ট্য যিবিলাক আছে বৈশিষ্ট্যবিলাক ক্ৰমজম বা জিনৰ দ্বাৰা কি হয় সন্তানলৈ দৈহিকভাৱে পাৰ হৈ আহে তো সন্তানৰ ভৱিষ্যতৰ বিকাশ এই বংশগতিৰ কাৰকৰ ওপৰত বহুখিনি নিৰ্ভৰ কৰে অৰ্থাৎ কি কৈছে যে সন্তানৰ ভৱিষ্যতৰ যিটো বিকাশ হ'ব সেইটো কিন্তু এই ফেমিলিৰ ওপৰতো বহুখিনি ডিপেণ্ড কৰে অৰ্থাৎ বংশৰ লগতো বহুখিনি ডিপেণ্ড কৰে কাৰণ ধৰি লওক এজন টিচাৰ আছে এই টিচাৰৰ কি ল'ৰা ছোৱালী আছে দুটা এটা ল'ৰা আৰু এটা ছোৱালী আছে ঠিক আছে তো সেই ল'ৰা ছোৱালীজন কি হ'ব ল'ৰা ছোৱালী দুজন কিন্তু সেই তেওঁৰ দেউতাক আৰু মাকৰ যিখিনি গুণ আছে সেই গুণখিনিৰ ওপৰত কিন্তু সিহঁতৰ মানে সিহঁতে যি বিকাশ হ'ব সেই গুণখিনি কিন্তু সেই ল'ৰা ছোৱালীৰ ওপৰত থাকিব তো পেৰেণ্টছৰ ওপৰতো কি কৰে বিকাশখিনি বহুখিনি ডিপেণ্ড কৰে ঠিক আছে ইয়াতে কৈছে বংশগতীয়া স্বাস্থ্য শাৰীৰিক বৈশিষ্ট্য চাৰিত্ৰিক বৈশিষ্ট্য কিছুমান গুণ যেনে বুদ্ধিমত্তা ইণ্টেলিজেঞ্চ কুশলতা ইত্যাদি ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে অৰ্থাৎ বংশগতীয়া স্বাস্থ্য যিটো কৈছে ধৰি লওক এটা ফেমিলি আছে ফেমিলিটোৰ পেৰেণ্টছ পেৰেণ্টছ দুজন কি হয় ফেট হয় ঠিক আছে চৰি ফেট হয় ঠিক আছে তো পেটস দুজন কি হয় ফেট হয় তেতিয়ালে সিঁতর লোরা বিলাক ফেট হওয়ার সম্ভাবনা বেছি থাকে ঠিক আছে তো বংশগতিয়ে কি করে কিন্তু যে পেটস যদি ফেট হয় সিঁতর লোরা সব আপোনালোকে মেক্সিমাম ফেট হয় তো পৰা আমাৰ শারীরিক বৈশিষ্ট্যটো আমি পাৰো আৰু শারীরিক বৈশিষ্ট্য অৰ্থাৎ অলপ আগতে যেটা কলো এজন টিচাৰৰ লি কি হয় টিচাৰৰ গুণটোৱে পাবলে আৰম্ভ কৰে অৰ্থাৎ সিহঁতেও বিচাৰে যে ময়ো এজন টিচাৰ হম তো এই চাৰিত্ৰিক বৈশিষ্ট্য কিন্তু ডিপেণ্ড কৰে আৰু কিছুমান গুণ যেনে বুদ্ধিমত্তা অৰ্থাৎ যিটো ফেমিলিৰ পেৰেণ্টছে ইণ্টেলিজেঞ্চ হয় সেইটো ফেমিলিৰ ল'ৰা ছোৱালীবোৰৰ ইণ্টেলিজেঞ্চ হোৱা দেখা যায় ঠিক আছে ত' তো চাওক কুশলতা যিটো কৈছে কুশলতা কুশলতাটো হৈছে আমাৰ স্কিল্ড অৰ্থাৎ স্কিল ন ত' এজন ল'ৰা ছোৱালী যদি কিবা কাৰণত দুৰ্বল হয় সি কি নহ'ব স্কিল্ড নহ'ব কিবা এটা কাম কৰিব বিচাৰিলেও সি ভালদৰে কৰিব নোৱাৰিব যে তেতিয়া কি হ'ব তেওঁৰ বিকাশটো নহয় কাৰণ কিবা এটা সৰু কাম যদি যিটো বয়সত কৰিব লগা হয় সেইটো বয়সত যদি সেই সৰু কামটো কৰিব নোৱাৰে তাৰমানে কি সেই স্কিল নহয় ধৰি লওক সাত বছৰ এজন ল'ৰা বা ছোৱালী এটা কিবা এটা লিখিব কলমটো যদি ভালদৰে ধৰিব নোৱাৰে সিহঁতে তেতিয়াহ'লে কি হ'ব সিহঁতৰ বিকাশ ভালদৰে হোৱা নাই বুলি আমি ধৰি ল'ম হয়নে নাই কাৰণ সেই বয়সত সকলো ল'ৰা ছোৱালীয়ে ভালদৰে কলমেৰে লিখিব পাৰে কিন্তু সেই সাত বছৰৰ ল'ৰা ছোৱালীজনে কি কলমেৰে লিখিব পৰা নাই যাৰ কাৰণে আমি কি ক'ম ইয়াৰ ডেভলপমেণ্টটো হোৱা নাই বিকাশ হোৱা নাই ভালদৰে তো কুশলতাটো আমাৰ কি বিকা বিকাশত বহুখিনি প্ৰভাৱ বিস্তাৰ কৰে তো আশা কৰোঁ আপোনালোকে ইমানখিনিলৈ বুজি বুজিব পাৰিছে যদি ক্লাস কৰি আপোনালোকৰ ভাল লাগিছে তো চেনেলটো সাবস্ক্রাইব কৰিবলৈ না পৰিব আৰু শেয়ার কৰিব যাতে সকলোৱে এই টেটৰ কাৰণে ক্লাস পাৰে মোৰ চ্যানেলের যোগেদ ঠিক আছে মই গোটেইখিনি অসম টেটৰ সিলেবাস কমপ্লিট কৰি দিম তো আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰি থব যদি কাৰণে ভিডিও চাই আছে আৰু যদি অলৰেডি সাবস্ক্রাইব করে আপোনালোকক বহু বহুতো ধন্যবাদ তো পিছত আমি আহিছো সাইকোলজিক্যাল ফেক্টর অর্থাৎ মনস্তাত্ত্বিক উপাদান অর্থাৎ সাইকোলজিক্যাল ফেক্টৰ বা আচরণ পাৰি আমি ঠিক আছে ইয়াতে কি কৈছে শিশুৰ সামগ্ৰিক বিকাশত কিছুমান মনস্তাত্বিক কাৰকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে অৰ্থাৎ শিশুৰ যিটো সামগ্ৰিক বিকাশ আছে গোটেইখিনি যিটো বিকাশ আছে সেই বিকাশত কিছুমান মনস্তাত্বিক কাৰক যেনেকুৱা আচৰণ আচৰণ বুলি ক'ব পাৰি গুৰুত্বপূৰ্ণ এটা ভূমিকা পালন কৰে তেওঁৰ আচৰণ চাই আমি ক'ব পাৰোঁ যে তেওঁৰ বিকাশ ভালদৰে হৈছে নে নাই হয়নে নাই তো ইয়াতে কি কৈছে শিশুৰ বিকাশত প্ৰভাৱিত কৰা মনস্তাত্বিক কাৰকবোৰ হ'ল কি কি কাৰকে শিশুৰ সমগ্ৰ বিকাশত প্ৰভাৱ কৰিব পাৰে মনস্তাত্বিক কাৰকবোৰ সেই মনস্তাত্বিক কাৰকবোৰ কি কি আমাৰ আৱেগ প্ৰয়োজন প্ৰেৰণা আৰু ইচ্ছা তো এইখিনি হৈছে আমাৰ মনস্তাত্বিক কাৰক ঠিক আছে তো এই আৱেগৰ বিষয়ে আমি পঢ়িম এতিয়া আৱেগ কি কৈছে প্ৰেম দয়া সহানুভূতি ভয় বিৰক্তি আদি হৈছে শিশুৰ উপযুক্ত আৱেগিক বিকাশৰ এক গুৰুত্বপূৰ্ণ পদক্ষেপ অৰ্থাৎ প্ৰেম দয়া সহানুভূতি যিবিলাক আছে বা বিৰক্তি সেইবিলাক হৈছে শিশুৰ উপযুক্ত আৱেগিক বিকাশৰ এটা গুৰুত্বপূৰ্ণ পদক্ষেপ মানে এইটো ষ্টেপ হয় ঠিক আছে কি কৈছে ইয়াৰ বিফলতাৰ ফলত শিশুৰ স্বভাৱ আৰু সামাজিক সম্পৰ্কৰ ক্ষেত্ৰত কিছুমান নেতিবাচক বৈশিষ্ট্য়বোৰ বিকাশ হ'ব পাৰে অৰ্থাৎ এইবিলাকৰ যদি অভাৱ পায় বা বিফলতা হয় এইবিলাকৰ বিফলতাৰ ফলত কি হ'ব শিশুৰ স্বভাৱ আৰু সামাজিক সম্পৰ্কৰ ক্ষেত্ৰত কিছুমান কি হ'ব নেতিবাচক বৈশিষ্ট্য বিকাশ হ'ব তাৰপিছত আহিছো প্ৰয়োজন শিশুৰ কি কি প্ৰয়োজন হ'ব পাৰে মৰম মৰম হৈছে চাওক প্ৰথম আৰু আটাইতকৈ ডাঙৰ গুৰুত্বপূৰ্ণ যিটো মনস্তাত্বিক কাৰক মনস্তাত্বিক প্ৰয়োজন সেইবিধ হৈছে সেইটো হৈছে মৰম এজন শিশুৱে কি বিচাৰে মৰম বিচাৰে যদি সেই শিশুজন মৰম পায় কাৰোবাৰ পৰা তেতিয়াহ'লে সেই শিশুজন কি হ'ব সেই মানুহৰ ওচৰতে যাব বা সেই মানুহ এজন যি ভাল ভাল কাম কৰিব বা বেয়া কামে কৰিব সেই গোটেইখিনি কিন্তু এই সৰু ল'ৰা ছোৱালীজনে কি কৰিব চাব ভালদৰে চাব আৰু সিও তেনেকুৱাই কৰিব বিচাৰিব তো মৰমটো হৈছে সিহঁতৰ প্ৰথম বা আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰয়োজন সকলো শিশুৱে কি মৰম বিচাৰে যদি আপুনি এজন শিশুক বিয়াকে কিবা গালি দিয়ে ঠিক আছে বিয়াকে কিবা গালি দিলে সেই শিশুজন কি হ'ব আপোনাৰ ওচৰত নাইবা বা য' তেওঁৰ ওপৰত এটা নিগেটিভ ইম্পেক্ট পৰিব কি কৰিব আপোনাৰ বিয়াটোহে বিচাৰিব যে আপুনি যদি এটা কিবা কাম কৰিব বিচাৰিছে তেওঁ কিন্তু সেইটো যিমান পাৰে চেষ্টা কৰিব যাতে এই কামটো আপুনি কৰিব নোৱাৰে ঠিক আছে ত' শিশুৰ এটা প্ৰাথমিক বা আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰয়োজনবিধ হৈছে মৰম তাৰপিছত সিহঁতৰ কিহৰ প্ৰয়োজন হয় বন্ধুত্বৰ প্ৰয়োজন হয় সিহঁতে কি অকলে অকলে কিন্তু বেছি টাইম নাথাকে সিহঁতে কি বিচাৰে যে ফ্ৰেণ্ড চাৰ্কেল বনাব ফ্ৰেণ্ড চাৰ্কেল এটা বনাব ঠিক আছে আৰু এটা গুৰুত্বপূৰ্ণ প্ৰয়োজন হৈছে এটা গোটৰ সদস্য হোৱাৰ প্ৰয়োজন ত' যদি কিবা স্কুলত বা আপোনালোকৰ লোকেল এৰিয়াতে যদি কিবা সৰু ল'ৰা ছোৱালীৰ এটা গ্ৰুপ আছে ত' সেই এটা শিশুৱে কি কৰিব সেই গ্ৰুপত যোগদান কৰিব বিচাৰে এই গুৰুত্বত যোগদান কৰিব বিচাৰে সেই শিশুজনেও ঠিক আছে তো এটা গোটৰ সদস্য হোৱাৰো সিহঁতৰ প্ৰয়োজন হয় যদি এইবিলাকৰ পৰা সিহঁতে বঞ্চিত হয় তেতিয়া কি বিকাশত কিন্তু এটা বেয়া ইম্পেক্ট পৰিব বিকাশত এটা বেয়া ইম্পেক্ট পৰিব কাৰণ এজন শিশুৱে যিটো বিচাৰে সেইটো যদি নাপায় তেতিয়াহ'লে কি হ'ব সি নিগেটিভ নিগেটিভলৈকে গতি কৰিব মানে কিবা এটা ভাল কাম কৰাৰ বিপৰীতে যাব সি আপুনি কিবা এটা কাম কৰিলে সেইটো সি কৰিবলৈ নিদিব বা বেয়াকৈ প্ৰভাৱ বিস্তাৰ কৰিব সিহঁতত ত' যাৰ ফলত আমাৰ কি সেই শিশুৰ প্ৰয়োজনৰ ওপৰত আমাৰ গুৰুত্ব দিব লাগে তেতিয়াহ'লে সেই সেই শিশুজনৰ বিকাশ ভালদৰে হ'ব ঠিক আছে ত' তাৰপিছত আহিছোঁ প্ৰেৰণা আৰু ইচ্ছা সিহঁতৰ প্ৰেৰণা আৰু ইচ্ছাৰো কি হয় প্ৰয়োজন হয় এইটো হৈছে এটা মনস্তাত্বিক কাৰক হয়নে নাই তো ইচ্ছা দুই প্ৰকাৰৰ হয় এটা হৈছে প্ৰাথমিক ইচ্ছা আৰু গৌণ ইচ্ছা ঠিক আছে তো প্ৰাথমিক ইচ্ছা নহয় কি প্ৰাথমিক ইচ্ছা হৈছে যিবোৰ ইচ্ছা সহজত স্বাভাৱিক আৰু মানুহৰ প্ৰাথমিক প্ৰয়োজনৰ ওপৰত নিৰ্ভৰশীল সেইবোৰক আমি প্ৰাথমিক ইচ্ছা বুলি কোৱা হয় অৰ্থাৎ যিবোৰ ইচ্ছা নেচাৰেলি হয় ঠিক আছে নেচাৰেলি তাত স্বাভাৱিক আৰু মানুহৰ প্ৰাথমিক প্ৰয়োজন যিবিলাক সেইবিলাকেই হৈছে আমাৰ প্ৰাথমিক ইচ্ছা ঠিক আছে যেনেকুৱা শিশু এজনৰ প্ৰাথমিক ইচ্ছাবোৰ হ'ল যেনেকুৱা কি ভোকৰ ইচ্ছা এজন শিশুৰ কি ভোক লাগিলে কি তেওঁৰ কিবা খাবলৈ ইচ্ছা যায় এইটো হৈছে প্ৰাথমিক ইচ্ছা বা পিয়াহৰ ইচ্ছা জিৰণিৰ ইচ্ছা এজন শিশুৱে ধৰি লওক খেলিলে আধা ঘণ্টা এক ঘণ্টামান খেলিলে তাৰপিছত কি হ'ব তেওঁ ভাগৰি যাব আৰু যাৰ ফলত কি হ'ব জিৰণিৰ জিৰণি লোৱাৰ ইচ্ছা হ'ব তো এইবিলাক হৈছে আমাৰ কি প্ৰাথমিক ইচ্ছা ঠিক আছে আৰু এটা আছে গৌণ ইচ্ছা যিবোৰ ইচ্ছা প্ৰশিক্ষণ এইটো প্ৰশিক্ষণ হ'ব যিবোৰ ইচ্ছা প্ৰশিক্ষণ শিক্ষা বা সামাজিক পাৰস্পৰিক সম্পৰ্কৰ ফলত অৰ্জন হয় সেইবোৰক গৌণ ইচ্ছা বোলে অৰ্থাৎ যিবিলাক ইচ্ছা আমি কি শিশু এজনে কি ক'ৰবাৰ পৰা শিকে ঠিক আছে বা প্ৰশিক্ষণ লয় শিক্ষা বা সামাজিক পাৰস্পৰিক সম্পৰ্কৰ ফলত যিবিলাক অৰ্জন কৰে সেইবোৰক আমি কি গৌণ ইচ্ছা হিচাপে ক'ব পাৰোঁ ঠিক আছে ত' শিশুৰ ক্ষেত্ৰত সামাজিক গ্ৰহণযোগ্যতাৰ স্বীকৃতি অৰ্থাৎ সমাজত কিবা এটা কাম বা যিকোনো কিবাই হওক নহয় সিহঁতে কি সমাজত নিজৰ স্বীকৃতিটো বিচাৰে সিহঁতে সমাজৰ এজন মানুহ হিচাপে সমাজত যোগদান দিব বিচাৰে তো সেইটো হৈছে আমাৰ কি এটা গৌণ ইচ্ছা আৰু প্ৰশংসাৰ ইচ্ছা কিবা এটা কাম কৰিলে এজন শিশুৱে তো তাৰ ফলত কি সি প্ৰশংসা বিচাৰে যি আপুনি ধৰি লওক সৰু ল'ৰা ছোৱালীজনে কিবা এটা কাম কৰিলে আপোনাৰ কাৰণে কিবা এটা কাম কৰিলে ত' আপুনি যদি তাৰ বাবে তেওঁক প্ৰশংসা নকৰে তেতিয়া কি হ'ব সেই শিশুজন আৰু দ্বিতীয়বাৰ সেই কামটো নকৰিব কাৰণ সি ভাবিব যে মই ইমান কৰিলোঁ এই ছাৰজনৰ কাৰণে ছাৰে মোক একো পাত্তা নিদিলে তেতিয়া কি হ'ব বিয়া পাবলৈ আৰম্ভ কৰিব শিশুজনে তো যাৰ কাৰণে আমাৰ কি কৰিব লাগে তো প্ৰশংসাটো আমাৰ শিশুৰ বিকাশৰ কাৰণে এটা ডাঙৰ ভূমিকা পালন কৰে ঠিক আছে তো এই প্ৰাথমিক ইচ্ছাৰ গৌণ ইচ্ছাৰ পৰা অসম কুৱেশ্যন আহিছে অলৰেডি তো প্ৰাথমিক ইচ্ছা কি গৌণ ইচ্ছা কি আমি ভালদৰে বুজি ললো আশা কৰোঁ আপোনালোকেও বুজিছে তো এনেদৰে কুৱেশ্যন আহে যে তলৰ কোনটো প্ৰাথমিক ইচ্ছা হয় বা তলৰ কোনটো প্ৰাথমিক ইচ্ছা নহয় বা তলৰ কোনটো গৌণ ইচ্ছা হয় বা পাৰে যে প্রশংসার ইচ্ছাটো প্রাথমিক ইচ্ছা নে গৌণ ইচ্ছা নে আর দুটো অপশন দিয়ে দিলে আপনার তারপর বাঁচি লোক লাগবে ঠিক আছে তো ভালদরে যদি বুঝি কনফিউশন না থাকে আর আমার এনসার করতে কোনো প্রবলেম নহোব ঠিক আছে তো তারপর আইসো আমার পরিবেশিক কারক বা এনভাইরমেন্টাল ফেক্টর ঠিক আছে ইয়েছে পরিবেশ বৃদ্ধি হওয়ার সময় শিশুর সৌদিকে উপস্থিত সামাজিক আৰু শাৰীৰিক স্থিতি পৰিৱেশ হৈছে কি বৃদ্ধি হোৱাৰ সময়ত যিটো সেই শিশু এজনে যদি কি হৈ আছে গ্ৰথ হৈ আছে বৃদ্ধি হৈ আছে সেই সময়ত কি তেওঁৰ চৌদিশৰ যিটো পৰিৱেশ সেই পৰিৱেশে কি কৰিব বিকাশত গুৰুত্ব দিব বিকাশত কি কৰে প্ৰভাৱ বিস্তাৰ কৰে ঠিক আছে তাৰপিছত কি কৈছে পৰিৱেশ পৰিৱেশ দুই ধৰণে মানৱ জীৱনক প্ৰভাৱিত কৰে কি কৈছে মানৱ শিশু জন্ম হোৱাৰ আগতে অৰ্থাৎ যেতিয়া শিশু মাতৃগৰ্ভত থাকে তেতিয়া পৰিৱেশৰ প্ৰভাৱ গৰ্ভস্থ শিশুৰ ওপৰত পৰে অৰ্থাৎ এজন শিশুৱে যেতিয়া কি মাতৃ গৰ্ভত থাকে তেতিয়াও এটা প্ৰভাৱ প্ৰভাৱ পৰে হয়নে নাই সেই মাকে মানে সেই মাত মাতৃজনৰ মাতৃজনে যিটো পৰিৱেশত থাকিব সেই পৰিৱেশৰ ইম্পেক্টটো কি সেই গৰ্ভস্থত থকা শিশুৰ ওপৰত পৰিব শিশুটিৰ ওপৰত পৰিব হয়নে নাই যদি সেই মাতৃজনে ভাল এটা পৰিবেশত থাকে সেই শিশুজনেও ভাল এটা পরিবেশ পাব আর ডেভেলপমেন্টো ভাল হব বিকাশ ভাল হয়নে নাই যদি সেই মাতৃজনে এটা বেয়া পরিবেশত থাকে তেওঁৰ বিকাশ কিন্তু সেই শিশুজনৰ বিকাশ কিন্তু বেয়া হব তো সেই কাৰণে আমাৰ কি কৰিব লাগে শিশুৰ ভাল বিকাশৰ বাবে গৰ্ভৱতী নারীর শাৰীৰিক আৰু মানসিক অৱস্থাৰ প্ৰতি আমাৰ কি চকু রাখ চকু ৰখাটো আমার প্ৰয়োজন হয় নাই অৰ্থাৎ বংশগত কাৰকে কি কৰে যত ব্যক্তিত্বৰ লক্ষণবোৰ নিৰ্ধাৰণ কৰে যাতে আমাৰ পৰিৱেশ কি কৰে পরিবর্তন সাধন করে অর্থাৎ কি শিশু এজনের বিকাশের ক্ষেত্রে পরিবেশে আমার কি গুরুত্বপূর্ণ ভূমিকা পালন করে ঠিক আছে তো পরিবেশিক কারকবর কি কি আমার পরিবেশিক কারকব বিভিন্ন ধরনের হবো পাৰে যে পিতৃ লগত পারস্পরিক সম্পর্ক অর্থাৎ অর্থাৎ যুক্ত ঘরের পরিবেশ হয় সেইটা পিছত বিদ্যালয়ের পরিবেশ বিদ্যালয়ের পৰিবেশও কি করে এটা শিশুক ডেভেলপমেন্ট আৰু গ্রথত হেল্প করে ঠিক আছে বহুখান প্রভাব বিস্তার করে বিদ্যালয়ের পরিবেশ পিছত সামাজিক আর সাংস্কৃতিক পরিবেশ সমাজ বা সাংস্কৃতিক যিটো পৰিৱেশ আছে সেই পৰিৱেশৰ ওপৰতো আমাৰ কি শিশুৰ বিকাশ হয় ঠিক আছে ত' আমি আজি আলোচনা কৰিলোঁ চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ ফেক্টৰী ইনফ্লুৱেঞ্চিং চাইল্ড ডেভেলপমেণ্ট যিটো আমাৰ শিশুৰ বিকাশক প্ৰভাৱিত কৰা কাৰকবোৰৰ বিষয়ে আলোচনা কৰিলোঁ আমি তো আপোনালোকৰ যদি ভিডিঅ'টি ভাল লাগিছে নিশ্চয় লাইক কৰিব ত' ইয়াৰ পৰা কুৱেশ্যন কি কি হ'ব পাৰে আমি সেই বিষয়ে চাই ল'ম অলপ দুই এটা কুৱ কুৱেশ্যন কৈ দিছোঁ মই দুই এটা কুৱেশ্যন কৈ দিছোঁ যেনেকুৱা কি কৈছে শিশুৰ বিকাশ আৰম্ভ হয় জন্মৰ পিছৰ পৰা গৰ্ভাৱস্থাৰ পৰা তিনি বছৰৰ পৰা নে ছয় বছৰৰ পৰা তো ইয়াৰ কাৰেক্ট এন্সাৰ কোনটো হ'ব টেঞ্চাৰ কোনটো হ'ব শিশুৰ বিকাশ আৰম্ভ হয় গৰ্ভাৱস্থাৰ পৰা তো শিশু এজন যেতিয়া গৰ্ভত থাকে তেতিয়াৰ পৰাই কিন্তু তেওঁৰ বিকাশ হ'বলৈ আৰম্ভ হয় তেতিয়াৰ পৰাই সি বিকাশ হ'বলৈ আৰম্ভ হয় কাৰণ গৰ্ভাৱস্থাৰ পৰা তেওঁ কি লাহে লাহে বৃদ্ধি হ'বলৈ ডাঙৰ হ'বলৈ ধৰে নে নাই অলপ অলপকৈ বৃদ্ধি হয় ত' তেতিয়াৰ পৰাই আমাৰ কি হয় এজন শিশুৰ বিকাশ আৰম্ভ হয় তাৰপিছত কি কৈছে তলৰ কণ্টো বিকাশৰ উপাদান নহয় বিকাশৰ উপাদান তলৰ কণ্টো নহয় অপশ্যন এ ডি আছে বৃদ্ধি অপশ্যন বি পৰিপক্কতা অপশ্যন চি অভিজ্ঞতা আৰু অপশ্যন ডি ওজন ত' বিকাশৰ উপাদান কোনটো নহয় ওজন ঠিক আছে ওজনটো বিকাশৰ উপাদান নহয় চাওক বৃদ্ধি বৃদ্ধিটো আমাৰ বিকাশত পৰে পৰিপক্কতা অৰ্থাৎ মেচৰিটি যিটো সেইটো আমাৰ বিকাশত আহে অভিজ্ঞতা বা জ্ঞান সেইটো আমাৰ কিন্তু বিকাশত আহে এজন শিশুৰ যদি অভিজ্ঞতা নাথাকে বা জ্ঞান নাথাকে তেতিয়া কিন্তু তেওঁৰ বিকাশ ভালদৰে হোৱা বুলি আমি নক'ম কিন্তু ওজন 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 আমাৰ বিকাশত নপৰে তো এইটো কি বিকাশৰ উপাদান নহয় তো কাৰ কেঞ্চাৰ উইল বি ডি অ'কে তাৰপিছৰ কুৱেশ্যনটো কি কৈছে শিশুৰ বিকাশ কোনটো কাৰকৰ ওপৰত নিৰ্ভৰশীল শিশুৰ যে বিকাশ হয় সেইটো কোনটো কাৰকৰ ওপৰত নিৰ্ভৰশীল পৰিৱেশৰ ওপৰত বংশগতিৰ ওপৰত নে মনস্তত্বৰ ওপৰত নে অল অফ দিছ আটাইকেইটা তো আপোনালোকে মোক কমেণ্ট বক্সত জনাব এইটোৰ এন্সাৰ কি হয় আশা কৰোঁ আপোনালোকে সকলোৱে পাৰিব যদি ভিডিঅ'টি ভালদৰে চাইছে মই হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ যদি ভিডিঅ'টি ভালদৰে আপোনালোকে চাই তো ইয়াৰ এন্সাৰটো কৰিব পাৰিব তো আজিৰ কাৰণে ইমানখিনি আছিল ভিডিঅ'টি যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আৰু এটা লা লাইক দি দিব ঠিক আছে ভিডিঅ'টিত ত' ভিডিঅ'টি চোৱাৰ কাৰণে ধন্যবাদ আকৌ আমি নেক্সট ভিডিঅ'ত লগ পাম আজিৰ কাৰণে ইমানখিনিয়ে Thank you.